লগত যাছিলো আৰু আজি হৈছে পহিলা মাঘ আৰু পহিলা মাঘ সকলোৱে এটা পবিত্ৰ দিন বুলি সকলোৱে জ্ঞান কৰে আৰু আজিৰ এই দিনটোত নেদেখাজনৰ শ্ৰীচৰণত সেৱা কৰিবলৈ সকলোৱে মন্দিৰলৈ নামঘৰলৈ যায়। গতিকে আজি পবিত্ৰ দিনটোতেই পহিলা মাঘৰ দিনটোতেই তীৰ্থনগৰী হাজোত মণিকুট উৎসৱ উদযাপন কৰি অহা হৈছে বিগত 25টা বছৰে আৰু আজিও যিহেতু পহিলা মাঘ আজি এই মণিকুট উৎসৱৰ যি বিশাল এক সমন্বয় শোভাযাত্ৰা সেই সমন্বয় শোভাযাত্ৰাৰ বাবে ইতিমধ্যে সকলোখিনি ইয়াত সাজু হৈ উঠিছে আৰু কিছু সময়ৰ পিছতে এই সমন্বয় শোভাযাত্ৰা পুৱা মক্কা দৰগাহ শ্বৰীফৰ যি মূল পূৰণ আছে সেই মূল পূৰণৰ পৰা হয়গ্ৰীৱ মাধৱ মন্দিৰলৈ যোৱা হ'ব আৰু এই সমন্বয় শোভাযাত্ৰাই এই হাজোৰ যিসকল হিন্দু বা মুছলমান ধৰ্মাৱলম্বী লোক আছে সকলোৰে মাজত এক সম্প্ৰীতিৰ যি এনাজৰি একতাৰ যি বান্ধোনেৰে এই বান্ধি ৰাখিছে সকলোকে তাৰ এক উৎকৃষ্ট নিদৰ্শন আৰু সমন্বয় শোভাযাত্ৰাৰ একেবাৰে সন্মুখত থাকিব এই গজৰাজ আৰু গজৰাজক এই মুহূৰ্তত এইদৰে ফুলৰ মালা দি ফুট দি এইদৰে আঁচুৰ যি তেওঁলোকৰ পতাকা আছে সেই পতাকা লগাই সাজু কৰা হৈছে যাতে এই শোভাযাত্ৰাক আগুৱাই লৈ যাব এই গজৰাজে আৰু গজৰাজৰ পাছত থাকিব এই হাজো অঞ্চলৰ বৃহত্তৰ হাজো অঞ্চলৰ যিসকল হিন্দু মুছলমান ধৰ্মাৱলম্বী সকলো জাতি জনগোষ্ঠীৰ লোক আছে তেওঁলোকে ইয়াত এই দীঘলীয়া এই যি শোভাযাত্ৰাত তেওঁলোকে অংশ লৈছে আৰু ইতিমধ্যে এই শোভাযাত্ৰাত হাজাৰ হাজাৰ লোক ওলাই আহে আৰু তেওঁলোকে স্বইচ্ছাই এই এই যি সমন্বয় শোভাযাত্ৰা আছে তাত অংশগ্ৰহণ কৰে কাৰণ এই সমন্বয় শোভাযাত্ৰাই এই পঞ্চতীৰ্থৰ স্থান হাজোত তীৰ্থনগৰী হাজোত এক পৰিচয় এটা বহন কৰি আহিছে যে এই জাতি ধৰ্ম নিৰ্বিশেষে যি এক একতাৰ বান্ধোন বান্ধোনেৰে তেওঁলোক বান্ধ খাই আছে সেই বান্ধোনক আগুৱাই নিবলৈ প্ৰত্যেক বছৰে তেওঁলোকে পহিলা মাঘৰ দিনটোত এইদৰে সমন্বয় উৎসৱ সমন্বয় শোভাযাত্ৰা মণিকুট উৎসৱৰ আয়োজন কৰি আহিছে আৰু আজি মূল তাৎপৰ্য হৈছে যে হয়গ্ৰীৱ মাধৱ মন্দিৰৰ যিগৰাকী দলৈ আছে শিৱপ্ৰসাদ শৰ্মা আৰু তাৰ লগতে পুৱা মক্কা দৰগাহ শ্বৰীফৰ যিগৰাকী খাদিম আছে তৌফিক আহমেদ তেওঁলোক দুয়োজনে পৰস্পৰে পৰস্পৰক আঁচুৰ যিখন পতাকা আছে সেয়া প্ৰদান কৰি আলিংগন কৰিব আৰু তাৰ পৰাই এই শোভাযাত্ৰাৰ আৰম্ভ হ'ব আৰু বছৰ বছৰ ধৰি এইদৰে তেওঁলোকে এই পৰম্পৰা ৰক্ষা কৰি এই শোভাযাত্ৰা আয়োজন কৰি আহিছে আৰু ইতিমধ্যে দেখা পাইছে যে ঢুলীয়াসকল সাজু হৈ আছে তেওঁলোকে অকণমান অনুৰোধ কৰিম যদি আপোনালোকে অকণমান বজাই আমি ছয়গাং ডাকুৱাপাৰাৰ পৰা আহিছিলোঁ শোভাযাত্ৰাত আমাক মাতিছিলে তাৰ কাৰণে আমি অহা হয় গতিকে আমি ঢুলীয়া কালীয়া বজাৰ মই মোৰ নাম হ'ল কমিশ্যন ৰাভা